নমস্কাৰ বন্ধুসকল, জ্ঞান আসামলৈ স্বাগতম জনাইছোঁ আপোনালোকক। আজি মই আপোনালোকৰ ওচৰত আলোচনা কৰিবলৈ ওলাইছোঁ চুলি সৰা ৰোগ। গতিকে চুলি সৰা ৰোগ কেনেধৰণে নিৰাময় কৰিব পাৰি তাৰ বিষয়ে আজি আলোচনা কৰিম। গতিকে ভিডিঅ'টি আৰম্ভ কৰাৰ আগতে আপোনালোকে মোৰ চেনেলটি ছাবস্ক্ৰাইব কৰি দিব আৰু লগতে থকা বেল আইকনটি প্ৰেছ কৰিবলৈ নাপাহৰিব। এতিয়া আলোচনা কৰিম চুলি সৰা ৰোগ আমি কেনেধৰণে নিৰাময় কৰিব পাৰোঁ। পুৰুষ মহিলা সকলো ক্ষেত্ৰতে এই চুলি সৰা ৰোগবিধ সঘনাই দেখিবলৈ পোৱা যায়। মহিলাৰ ক্ষেত্ৰত চুলি যেতিয়া ফণিয়ালে সেই ফণিখনত চুলি লাগি আহে বা এনেধৰণে দিনৰ পিছত দিন চুলি সৰি যোৱাৰ ফলত চুলি পাতলা হৈ যায়। এই চুলিৰ যি ৰোগ, সেই ৰোগবিধ প্ৰথমতে গম পোৱা নাযায়, যদিও লাহে লাহে যেতিয়া চুলিখিনি সৰিবলৈ ধৰে, সৰাৰ ক্ষেত্ৰত কেতিয়াবা গাৰুত লাগি থাকে বা কেতিয়াবা ফণিত লাগি থাকে, কেতিয়াবা চুলি ধুলে চুলি হাততো লাগি আহে, এনেধৰণে চুলি সৰা ৰোগবিধ গম পোৱা যায় লাহে লাহে। এই ৰোগ নিৰাময় কৰিবলৈ হ'লে প্ৰথমতে আপোনালোকে ঘৰুৱা ঔষধ ব্যৱহাৰ কৰি অতি সহজতে এই ৰোগবিধ নিৰাময় কৰিব পাৰিব। চিকিৎসকৰ ওচৰলৈ গ'লে বিভিন্ন ধৰণৰ ঔষধ দিয়ে যাৰ ফলত এই ৰোগ নিৰাময় হয়, কিন্তু ঘৰতে অতি সহজতে পোৱা ঔষধ ব্যৱহাৰ কৰিলেও এই ৰোগ নিৰাময় কৰিব পৰা যায়। গতিকে আপোনালোকে প্ৰথমতে কি কৰিব লাগিব, এই ৰোগবিধ নিৰাময় কৰিবলৈ হ'লে আপোনালোকে ঘৰতে সকলোৱে চিনি পায় ঘৰতে পোৱা এবিধ, চোতালত পোৱা এবিধ অতি উত্তম বনৌষধ হয়, সেইবিধ হ'ল দুবৰি বন। দুবৰি বন আপোনালোকে কি কৰিব লাগিব, 20-25 জোপামান ভালদৰে উঘালি পেলাই সেইখিনি ধুব লাগিব। ধুই পেলাই তাৰ যি মাটি আহে লাগি আহে সেই গুড়িখিনি ভালদৰে কাটি ল'ব লাগিব। কটাৰ পিছতে এখন পটাত ভালদৰে পিচিব লাগিব সেই দুবৰি বনখিনি। দুবৰি বনখিনি ভালদৰে পিচাৰ পিছতে এখন জালনীৰ সহায়ত সেই তাৰ ৰসখিনি উলিয়াই ল'ব লাগিব। উলিয়াই লোৱাৰ পিছত সেই ৰসখিনিৰে আপোনালোকে চুলিত আপোনালোকে মূৰ যি চুলিৰ যোনখিনি অংশত সৰে বা গোটেই চুলিখিনিতে আপোনালোকে ভালদৰে সানিব। সনাৰ পিছতে আধা ঘণ্টামান সেই ৰসখিনি মূৰতে শুকাবলৈ দিব লাগিব। সেই ৰসখিনি লগোৱাৰ লগে লগে আপোনালোকে ধুই দিব নালাগিব। সেই ৰসখিনি সম্পূৰ্ণভাৱে শুকাই পেলাই যি মূৰৰ পতা থাকে পতাৰ ভিতৰলৈ সোমাই যাব দিব লাগিব। সোমাই যোৱাৰ পিছতে আপোনালোকে আধা ঘণ্টামানৰ পিছত যেতিয়া শুকোৱাৰ আপোনালোকে দেখিব, শুকোৱাৰ পিছত ভালদৰে মূৰটো ধুই দিব। কিন্তু ধোৱাৰ সময়ত চাবোন ব্যৱহাৰ নকৰিব, চাবোন নিদিয়াকৈ সুদা পানীৰে মূৰটো ভালদৰে ধুই দিব। এনেদৰে দিনত আপোনালোকে এবাৰ কৰিলে এই কামটো হ'ব। ৰাতিপুৱা সময়ত গা ধোৱাৰ সময়ত আপোনালোকে এই যি দুবৰি বনৰ ৰস, সেই ৰসেৰে ভালদৰে ধুই দিব। এনেধৰণে আপোনালোকে এসপ্তাহ 15-20 দিন এনেধৰণে ভালদৰে কৰক আৰু আপোনালোকে নিজে তাৰ পৰিণাম চাওক। অতি সোনকালে এই যি চুলি সৰা ইয়াৰ যি পৰিমাণ অতি সোনকালে কমি আহিব। গতিকে ছেকেণ্ড এবিধ আপোনালোকৰ ওচৰলৈ ঔষধ লৈ আহিব বিচাৰিছোঁ, সেইবিধ ঔষধ হ'ল আমলখি। আমলখি সকলোৱে জানে, আমলখি চুলিত সানিলে, আমলখিৰ ৰস চুলিত সানিলে চুলিৰ যি সৰা সেই সৰা বন্ধ হয়। গতিকে আপোনালোকে আমলখি তেনেধৰণে ঘৰতে যদি আছে গছ বা লাগি আছে, নহ'লে আমলখিৰ ৰস কিনিবলৈ পোৱা যায়, নহ'লে আপোনালোকে যদি আমলখি ঘৰত আছে, যোনটো আচলতে ঘৰত লগাটোহে আচলতে মেইন আমলখিৰ ৰস, সেই ৰসটো আপোনালোকে কি কৰিব, ভালদৰে 10টামান আমলখি ভালদৰে গুচাই ল'ব, তাৰ গুটিটো উলিয়াই ল'ব। গুটিটো উলিয়াৰ পিছত ভালদৰে পিচি ল'ব ৰসখিনি। পিচাৰ পিছতে সেই ৰসখিনিয়ে যেনেধৰণে দুবৰি বনৰ ৰস সানিব লাগে তেনেধৰণে ভালদৰে সানিব। সনাৰ পিছতে যি চুলি সৰা ৰোগ অতি সোনকালে নিৰাময় হ'ব। গতিকে আপোনালোকে এই দুবিধ ঔষধ ভালদৰে ব্যৱহাৰ কৰি আপোনাৰ যি চুলি সৰা ৰোগ পুৰুষ মহিলাৰ সেই অতি সোনকালে নাইকিয়া হ'ব। গতিকে এইকেইবিধ ঔষধ আপোনালোকে ভালদৰে ব্যৱহাৰ কৰক আৰু অতি সোনকালে এই চুলি সৰা ৰোগৰ পৰা নিৰাময় পাওক। গতিকে আজিলৈ ইমানেই আছিলে, ধন্যবাদ।